Namaskar, Hokoluke Hadar Hom Bakanjana, Moi Hopun Piyakhi Plabita Punora Hilu Apunalgor Mazalo Etanotun Blogloi. Akakuru, Apunal Hokoluku Kolease. Etia, Sopake Himolu Polak Modar, Kombong Pulise. Akak Rangoli Hopurise, Zen. Ligangor botorahe korhianise. Azi Ali-Aye-Ligang. Hokuluke Ali-Aye-Ligang or Antori Hubisa, Gapon Kurisu. E Ali-Aye-Ligang, Ligangot Apunaluke. Hahi putis and Adin to Parkore, Tare Kamana Kurisu. He Muyazulasu, Ali-Aye-Ligang, Nimonton Rokakori, Ali-Aye-Ligang or Ligang Upo Kuribolo, Arutat Gomo Kiki Kuru, Kenequat Honor, Ki de Kapo Apunaluk de Quitekin. অসমৰ অন্যতম জনগোষ্ঠী মিছিংসকলে ফাগুন মাহৰ প্ৰথম বুধবাৰে এই আলি-আই-লিগাং উৎসৱ উদযাপন কৰে ফাগুন মাহৰ প্ৰথম বুধবাৰে আৰু এটো হৈছে বীজ বা গুটি হিচাৰ উৎসৱ তেনেহলে মই আজি মোৰ ব্লগটো আৰম্ভ কৰো বুলি ভাবিছো আপোনালোকে চাই থাকিব আৰু মোৰ এই ভিডিঅটো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাব যদি ভাল লাগিলে লাইক কমেন্ট শেয়ার কৰিব জি সকল নতুন সাবস্ক্রাইব কৰিব আৰু ওচৰতে থকা বেল আইকনটো অনুগ্ৰহ কৰি কিটিং কৰিবলৈ পাহৰি নাযাব তেনেহলে চাই থাকক আজিৰ ভিডিঅ আলি-আই-লিগাঙৰ অৰ্থ হৈছে আলি মানে আলু বা মূল আয়ে মানে ফল বা গুটি লিগাং মানে হিসা বা ৰুৱাৰ আৰম্ভণি অৰ্থাৎ হৈছৰ গুটি বা বীজ হিসাৰ আৰম্ভণি উৎসৱ পথাৰত শস্যৰ মংগল আৰু সুফসল পোৱাৰ আশা তথা বিশ্বাসেৰে অতীজৰে পৰা মিছিং জনগোষ্ঠীয়ে স্বকীয়তাৰে আলি-আই-লিগাং ফাগুন মাহৰ প্ৰথম বুধবাৰে উদযাপন কৰি আহিছে ব্যস্ত হৈ পৰিছে সকলো জীয়ৰী বোৱাৰী তাঁতশালত পৰোৱা পং বনোৱাত গুমৰাগ নাচত প্ৰাণ পাই উঠিছে প্ৰাণৰো প্ৰাণৰ একমাত্ৰ জাতীয় উৎসৱ আলি-আই-লিগাং মাছৰ পিটিকা পথাৰতে শস্য সিঁচিলে খালেও মধু লৈ গল মধু খালে চব খাই এতিয়া আকৌ ঘৰত আহিবি মৰম লগা ধুনীয়া নাচনী কেইগৰাকীৰ লগত ফটো এটি নমৰাকৈ নোৱাৰিলো টপ ফ্লৰত এটা ধুনীয়া চাংঘৰ বনালে আৰু তাতে আমি গোটেইবিলাকে
চাই আপোনালোকৰ সোৱাদ লবলৈ বহি আছো। এনেকৈ বনাই লৈছে মাৰাম আৰু এইফালে ফটো শ্বুট একদম ফটো শ্বুট চলি আছে। আজি সঁচাকৈ লিগাঙৰ খুব ধুনীয়া ভাল দিন এটা উপভোগ কৰিছো। মিচিংসকলে আলিয়াই লিগাঙত তৰা পাতেৰে টোপোলা কৰি সিজোৱা বৰা চাউলৰ ভাত, পোৰাং আপিন, পৰ আপং, মাছ মাংস, আদা আৰু নহৰু, শুকান মাছৰ গুড়ি আদিৰে অতিথিক আপ্যায়ন কৰে। তৰা পাতত বান্ধি পেলাই বইল কৰে আৰু আৰু এনেকে আমাৰ এফালে আগবঢ়াই দিলে আৰু এইটো আদৰ আপ্যায়ন কৰিছে আমাৰ ফটিক দাক। তৰা পাত আনি পেলাই তৰা পাতত এনেকে বান্ধি পেলাই বইল কৰে বৰা চাউল ন বৰা চাউলটো এনেকে বান্ধি বইল কৰে আৰু সেয়াই হৈ যায়। এইটো পোৰাং বুলি কয়, মই খুলিবই জনা নাই। এইটো বৰা চাউলেহে বনায় বেছি দিনৰ পৰা বিদায় লৈছোঁ আৰু এতিয়া আমাৰ ফ্ৰেণ্ড গাঁৱৰ ঘৰলৈ গৈ আছোঁ। কথাখিনি কি কৈছো এতিয়া ব্লগত গ'লে বুজি পাব আৰু মানুহে। তনয়া ঘৰৰ পৰা ওলালো আমি, বাই বাই সকলো বিদায় ওলালো। এইফালে তনয়াৰ ছোৱালী মৰম লগা একদম, তোমালোকৰ চাওঁ মই ব্লগ কৰাই আছে বাৰু। ঠিক আছে আহোঁ দেই। সঁচাকৈ আজি আলিয়াই লিগাঙত বহুত ভাল লাগিলে। এই আলিয়াই লিগাঙে অতীজৰে পৰা মিচিং জনগোষ্ঠীৰ পৰিচয় বহন কৰি আহিছে। তেনেহ'লে আজিলৈ মোৰ ভিডিঅ'টো ইমানতে সামৰোঁ। টেক কেয়াৰ, বাই বাই।